সবে কই থাকে নিতা আম্বানি ম্যাম নিতা আম্বানি ম্যাম তেতিয়া মই যেতিয়া ফ্রন্টত দেখি যেতিয়া ঘৰত গৈছো এতিয়া মানে মোৰ এটা বস্তুৱে ভাল লাগিছে কি মই মানুহজনক দেখিছো ফ্রন্টৰ পৰা নিতা আম্বানি ম্যামক যেতিয়া ফার্স্ট লগ পাইছিলা প্ৰথম দিনা কত লগ পাইছিলা আৰু কেনেকুৱা এক্সপেৰিয়েন্স হৈছিল প্ৰথম দিনাটো আমি মেটছ যেতিয়া আমাৰ খতম হৈ জিকিলো তেতিয়া আমাক লগ পাইছে এতিয়া আমাক বহুত কথা কৈছে মেটছ জিকিবৰ কাৰণে পিৱাৰছৰ লগত মেটছ হৈছে মই এটা উইকেট পাইছো সেইদিনা মোৰ বহুত ভাল লাগিছে কি ফার্স্ট ডাব্লিউ পি এল আৰু মই এটা উইকেট পাইছো এইটো মোৰ কাৰণে বহুত ডাঙৰ কথা এতিয়া আসামৰ পৰা খেলিব যাওঁ আমাৰ টীম তাৰ পৰা আমাৰ চিলেকশ্যন হয় আৰু আমাৰ মই ইণ্ডিয়া এ টীমত বি টীমতো গৈছিলোঁ তাৰ পৰাও চিলেকশ্যন হয় মানে লাষ্টত যেতিয়া মানে ডাব্লিউ পি এল হ'ব সেইবিলাক সব মেটছ হৈ যোৱাৰ পিছত তাৰ পৰা চিলেকশ্যন কৰি মানে ডাব্লিউ পি এলত কাক কাক ল'ব তেনেকৈ অপশ্যন পাতে আসামৰ পৰা কোনো হোৱা নাই আৰু মই ফাৰ্ষ্ট হৈছোঁ আৰু উমা ছেত্ৰী ইণ্ডিয়া খেলিছে এবাৰ তাই আৰু মই এতিয়া বহুত ভাল খেলি আছোঁ ভাবোঁ যে আমাতছেও আৰু পিছত কোনোবা ওলাওঁ কাৰণ তেতিয়া অসমৰ আৰু নাম হ'ব হেল্ল' ফ্ৰেণ্ড সকলোকে স্বাগতম জনাইছোঁ মোৰ আৰু এটা ভিডিঅ'লৈ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে আছে ময়ো ভালে আছোঁ আজি আপোনালোকৰ কাৰণে অকণমান ইণ্টাৰভিউ এটা আপোনালোকৰ কাৰণে লৈ আহিছোঁ আৰু এই ইণ্টাৰভিউটো হ'ল আমাৰ দৰঙৰ গৌৰৱ আৰু দৰঙৰ ছোৱালী এজনে যে ডব্লিউ পি এল খেলি আছে ওমেন প্ৰিমিয়াৰ লীগ খেলি আছে তাকো মুম্বাই ইণ্ডিয়ানছত নিতা আম্বানীৰ দলত মুকেশ আম্বানীৰ দলত যোনটো মুম্বাই ইণ্ডিয়ানছত দল আছিলে ক্ৰিকেট দলত তেওঁ খেলি আছে নামটো হ'ল জিন্তিমণি কলিতা আৰু তাৰ এটা ইণ্টাৰভিউ ল'ব গৈ আছোঁ আপোনালোকে চাব ভিডিঅ'টো চালে বহুত বেছি ভাল লাগিব আপোনালোকে ভিডিঅ'টো চোৱাটো দৰকাৰ বুলি ভাবিছোঁ আৰু এই ভিডিঅ'টোৰ পৰা আপোনালোকে বহুত কেইটামান কথা শিকিব পাৰিব আৰু যে ল'ৰা ছোৱালী চব সমান আৰু চবকে একেলগে একে ইম্পৰ্টেঞ্চ দিব লাগে আৰু সকলোকে যিটো কৰিব বিচাৰে সেইটোত মানে আগবঢ়াই দিব লাগে সেই বস্তুটো আপোনালোকে বহুত কিবাকিবি শিকিব পাৰিব ভিডিঅ'টো চালে আৰু পেৰেণ্টছবিলাকেও এই ভিডিঅ'টো চোৱাটো খুবেই দৰকাৰী খুবেই জৰুৰী বুলি ভাবোঁ আপোনালোকৰ এই ভিডিঅ'টো চালে কিবা নহয় কিবা এটা কথা শিকিব পাৰিব এটা একদম সৰু ফেমিলিৰ ছোৱালী মিডিয়াম ক্লাছ ফেমিলিৰ ছোৱালী গৈ আজি মুম্বাই ইণ্ডিয়ানছত খেলিছে তাকো 25 লাখ 30 লাখ টকাত চুক্তিবদ্ধ হৈছে মুম্বাই ইণ্ডিয়ানছত আৰু তাতে মেন অফ দ্য মেটছ বা কিবাকিবি এইবিলাক আছেই আৰু তাত তাই এটা বেলেগ এটা স্থান ল'ব বুলি আমি আশা কৰিছোঁ আৰু দৰঙৰ গৌৰৱ আমাৰ অসমৰে গৌৰৱ আৰু বলক এতিয়া তাই টাইম দিছে সেই টাইমটোত ইণ্টাৰভিউ এটা ল'ম আপোনালোকে চাব ভিডিঅ'টো চালে গম পাব আছোঁ এতিয়া দৰঙৰ গৌৰৱ জিন্তিমণি কলিতাৰ ঘৰত আৰু জিন্তিমণি কলিতাৰ যোনটো ড্ৰয়িং ৰুম আছে ড্ৰয়িং ৰুমত দেখিছে নহয় তাই যিবিলাক পুৰস্কাৰ পাইছে সেই সকলো ফটো সকলো পুৰস্কাৰ ইয়াতে থোৱাই আছে মুম্বাই ইণ্ডিয়ানছ ফ্লেগ সবৰে চাইন আছে অ' চাইন আছে নেকি সবৰে তোৰ মাজৰটো আছে ন মাজৰটো আছে আৰু এখন তাৰ খেলৰ সময়ত হৰমনপ্ৰীত কৌৰ আৰু এইবিলাক আমাৰ কোচ মোৰ এইটো বেষ্ট হলি আছিলে আজি মোৰ লগত আছে আমাৰ দৰঙৰ গৌৰৱৰ আৰু পৰিশ্ৰমী বহুত ধুনীয়া কাম কৰি আছে আৰু বৰ্তমান ডব্লিউ পি এলত যোৱাবাৰ মুম্বাই ইণ্ডিয়ানছ আছিলে মুম্বাই ইণ্ডিয়ানছ আছিলে আমাৰ জিন্তিমণি কলিতা দৰঙৰ গৌৰৱ বুলি ক'ব লাগিব আমাৰে গৌৰৱ মোৰ দৰঙৰ আৰু স্বাগতম জনাইছোঁ তোমাক মোৰ ইউটিউব চেনেললৈ থেংক ইউ আৰু তোমাক লগ পাম বুলি ভাবিছিলোঁ কিন্তু তুমি ব্যস্ততা অহাকালি যাবই আকৌ এক বছৰৰ কাৰণে আৰু বাকী তোমাৰ খবৰ কোৱা মোৰ খবৰ ভালেই এতিয়া ভাল খেলি আছোঁ আৰু এতিয়া কাইলৈ আকৌ কেম্প কৰিব যাম তাতে আকৌ ভাল খেলিব লাগিব প্ৰথমে সুধো নিতা আম্বানী মেমৰ লগত কেনেকুৱা এক্সপিৰিয়েঞ্চ কোৱা তোমাকতো বহুত ভাল পাওঁ মই আমি ভিডিঅ'ত দেখিছোঁ কেনেকুৱা এক্সপিৰিয়েঞ্চ কোৱা বহুত ভাল লাগিছে কি সবে কৈ থাকে নিতা আম্বানী মেম নিতা আম্বানী মেম তেতিয়া মই যেতিয়া ফ্ৰণ্টত দেখিছোঁ তেতিয়া ঘৰত গৈছোঁ এতিয়া মানে মোৰ এটা বস্তুৱে ভাল লাগিছে কি মই মানুহজনক দেখিছোঁ ফ্ৰণ্টৰ পৰা এইটো মানে এটা বেলেগে ফিলিংছ আহে আৰু মানে আৰু মাজতে শুনিলে তোমালোকে নিতা মেমে কিবা পঠাই দিছিলে কি দিছিলে গিফ্ট পঠাইছিলে দিৱালীৰ এখন শাড়ী পঠাইছে তাৰপিছত ৰূপৰ চাকি বন্তি সেইটো পঠাইছে তাৰপিছত ড্ৰাই ফ্ৰুটছ পঠাইছে জন্মটো ইয়াতে হৈছোঁ কিন্তু মোৰ আইতাৰ ঘৰ জাবৰি কুচি আৰু মই ইয়াৰ পৰাই খেলি বুলি ডাঙৰ হৈছোঁ আৰু ইয়াতেই পঢ়া শুনা মঙলদৈ আৰু তুমি প্ৰথম ক'ত আনুষ্ঠানিকভাৱে খেল হৈছিলা ক্ৰিকেটৰ মই ইয়াতে মঙলদৈ ষ্টেডিয়াম ক্ৰীড়া সন্থাত তাতে মই ভাইটিক থ'ব গৈছিলোঁ তাৰ পৰাই মই তাতেই মই প্ৰেক্টিচ কৰিছোঁ মা দেউতাই তাৰপিছত লাষ্টত যেতিয়া ভাল খেলিছোঁ তেতিয়া তেওঁলোকে মোক ছাপৰ্ট কৰিছে কিমান বছৰৰ পৰা ক্ৰিকেটৰ লগত তুমি জড়িত মই 13 ইয়াৰ্ছৰ পৰা তেতিয়া মোৰ 13 বছৰ আছিলে তেতিয়াৰ পৰা অ'কে আৰু ছিলেকশ্যন যেতিয়া পাইছিলা মানে কেনেকৈ ছিলেকশ্যন প্ৰচেছটো হৈছিলে মই প্ৰথম প্ৰথম ইয়াৰ পৰা মোক কেম্পত পঠাইছিলে জুনিয়ৰ কেম্পত আণ্ডাৰ 19 তাতে মই ভাল কৰিছোঁ তাৰ পৰাই মই
এবাৰো ৰিজেক্ট হোৱা নাই সিলেকশন হৈ গৈ আছো আপোনালোকে আশীৰ্বাদ কৰো জানো আৰু সিলেকশন হৈ যাওঁ ওকে আৰু প্ৰথমবাৰ যেতিয়া মুম্বাইত গৈছে কেনেকুৱা মানে এক্সপিৰিয়েন্স কৰি ইয়াৰ পৰা তো মংগলৰ পৰা সৰু এখন টাউনৰ পৰা ইমান এখন মেট্ৰো চিটি যিখন ইণ্ডিয়াৰ ভিতৰত ডাঙৰ চিটি সেইখনত যায় কেনেকুৱা এক্সপিৰিয়েন্স প্ৰথম গৈ এডজাষ্ট হ'ব কিমান টাইম লাগিছিলে কেনেকুৱা লাগিছিল তাতে মইতো পূৰা এক্সাইটেড আছিলোঁ কি প্ৰথম মুম্বাই ইণ্ডিয়ানছ টীমে লৈছে ডাব্লিউ পি এল খেলিম প্ৰথম ষ্টাৰ্ট হৈছে আৰু মংগলদৈৰ পৰা মই চিলেকশ্যন হৈছোঁ মোৰ একো নাৰ্ভাছ নাছিলে মই জাষ্ট পূৰা ফূৰ্তিত আছিলোঁ যিয়ে নহওক আমি চবকে লগ পাইছোঁ এতিয়া চব মোৰ ফ্ৰেণ্ডছে হয় বাহঁত হয় এনেকৈ চবৰ লগতে মানে কথা পাতিছোঁ তেনেকৈ চবৰ লগতে বন্ডিং ভাল হৈছে আৰু নীতা আম্বানী মামাক যেতিয়া ফাৰ্ষ্ট লগ পাইছিলা প্ৰথম দিনা ক'ত লগ পাইছিলা আৰু কেনেকুৱা এক্সপিৰিয়েঞ্চ হৈছিল প্ৰথম দিনাতো আমি মেটছ যেতিয়া আমাৰ খতম হৈ জিকিলোঁ তেতিয়া আমাক লগ পাইছে এতিয়া আমাক বহুত কথা কৈছে মেটছ জিকিবৰ কাৰণে আৰু তেওঁ এইটো কথাই কৈছিল যে যিমান সৰু সৰু ছোৱালী আছে যেনেকৈ মই এতিয়া 18 years, 19 years যিমান মানে ল'ৰা ছোৱালী আছে তেওঁলোকক মুম্বাই ইণ্ডিয়ানছে পিক আপ কৰে ভাল খেলিলে এতিয়া আৰু মই এইটো ভাবোঁ যে মুম্বাই ইণ্ডিয়ানছ থাকিলে মই ভাল খেলিবও পাৰিম আৰু বহুত ভাল এক্সপিৰিয়েঞ্চো হ'ব অ'কে আৰু নেক্সট ইয়াৰ তুমি কোনটো টীমত চুক্তিবদ্ধ হৈছা এতিয়া নেক্সট ইয়াৰ আকৌ মই মুম্বাই ইণ্ডিয়ানছ টীমতে চিলেকশ্যন হৈছোঁ মুম্বাই ইণ্ডিয়ানছত আছে বলিং কৰা ন বলিং চাইছিলে মাজতে প্ৰথম উইকেটটো যেতিয়া পাইছিলা কাৰ লগত আছিলে খেলাখন প্ৰথম ইয়াৰ পৰা গৈ ইমান হাজাৰ হাজাৰ মানুহৰ মাজত খেলি আছে প্ৰথম মেটচটোতো মানে ভাল লাগিছিলে যে ইমান মানুহ আছে ইমান ক্লাউড আছে তাৰপিছত কেনেকৈ কাৰ কথা শুনা পাম ন কেপ্টেইনৰ কথাও শুনা নাপাম তাৰপিছত নেক্সট মেটচৰ পৰা ভাল হৈছে আৰু যেতিয়া ইউ পি ৱাৰিয়াৰ্ছৰ লগত মেটচ হৈছে মই এটা উইকেট পাইছোঁ সেইদিনা মোৰ বহুত ভাল লাগিছে কি ফাৰ্ষ্ট ডাব্লিউ পি এল আৰু মই এটা উইকেট পাইছোঁ এইটো মোৰ কাৰণে বহুত ডাঙৰ কথা মই আমাৰ যেতিয়া ডমেষ্টিক মেটচেছ হয় মানে এতিয়া আসামৰ পৰা খেলিব যাওঁ আমাৰ টীম তাৰ পৰা আমাৰ চিলেকশ্যন হয় আৰু আমাৰ মই ইণ্ডিয়া এ টীমত বি টীমতো গৈছিলোঁ তাৰ পৰাও চিলেকশ্যন হয় মানে লাষ্টত যেতিয়া মানে ডাব্লিউ পি এল হ'ব সেইবিলাক চব মেটচ হৈ যোৱাৰ পিছত তাৰ পৰা চিলেকশ্যন কৰি মানে ডাব্লিউ পি এলত কাক কাক ল'ব তেনেকৈ অপশ্যন পাতে তুমি যেতিয়া মানে খেলি থাকা খেলি থাকিলে কেনেকুৱা হয় মানে অসমৰ পৰা তুমি গৈছা ইমান সৰু এখন চহৰৰ পৰা গৈছা বুলি কৈছোঁ তাতে যে ইমান ইমানবিলাক মানুহৰ মাজত থাকি যেতিয়া খেলি থকা মানে নিজকে অলপ গৌৰৱ মানে নিজৰ ভাল লাগেনে বোলে এনেকুৱা এটা পৰ্যায়ত মই আছোঁ ভাল লাগে কি এনেকুৱা লাগে কি মই কি খেলি আছিলোঁ এতিয়া মই ডাব্লিউ পি এল খেলিব আহিছোঁ এইটো মোৰ কাৰণে বহুত গৌৰৱৰ কথা কাৰণ আসামৰ পৰা কোনো হোৱা নাই আৰু মই ফাৰ্ষ্ট হৈছোঁ আৰু উমা চেত্ৰী ইণ্ডিয়া খেলিছে এবাৰ তাই আৰু মই এতিয়া বহুত ভাল খেলি আছোঁ ভাবোঁ যে আমাতছেও আৰু পিছত কোনোবা ওলাওঁ কাৰণ তেতিয়া অসমৰ আৰু নাম হ'ব মানে আৰু তুমি কি বিচাৰা যিবিলাকে এতিয়া খেলি আছে কিছুমান এনেকুৱা হয় যে ল'ৰা হ'লে কি খেলে ছোৱালী হ'লে কিহত খেলিব লাষ্ট লাগে কিবা লাগে সেইবিলাকৰ কাৰণে কি তুমি মানে এটা হেৰি দিবা মেছেজ এটা দিবা মানে কেনেকুৱা এতিয়া যিমান মানে মানে এতিয়া মই ছোৱালীৰ ক্ষেত্ৰতে ক'ম ল'ৰাক বাৰু খেলিব দিলে বাৰু খেলিব দিয়ে দিয়ে বাট ছোৱালীবিলাকক কি হয় মানে পেৰেণ্টছে ইমান মানে ছাপৰ্ট নকৰে ফাৰ্ষ্টতে এইটোৱে মানে এইটো ছাপৰ্ট কৰিব লাগে কাৰণ ছোৱালীহঁতে কি যোনটো খেলিব বিচাৰিছে তাই সৈতে কৈছে মই এইটো ক্ৰিকেট খেলিব বিচাৰিছোঁ তাইক ক্ৰিকেট খেলিব দিয়ক কাৰণ কি কি ঠিক আছে ন তাই ভাল খেলি দিব পাৰে যোনটো মনেৰে কৈছে সেইটো কৰিব দিব লাগে আৰু মানা বাধা দিব নালাগে যি কৰিব মন আছে সেইটো কৰিব লাগে আৰু তোমাৰ ঘৰৰ পৰা প্ৰথম অৱস্থাত ছাপৰ্ট পূৰা ফুল ছাপৰ্ট পাইছিলা নাই না না মই ফাৰ্ষ্টতে পোৱা নাছিলোঁ মোকতো মাৰিছিলেও গালিও দিছিলে খেলিব নালাগে কিবা যেতিয়া মই ফাৰ্ষ্ট আণ্ডাৰ 19 আসাম টীমত খেলিছোঁ তেতিয়া মানে মই মাহঁতক কৈছিলোঁ কি মই খেলিম আৰু এনেকৈ এতিয়া মাহঁতে মানে যেতিয়া মই যেতিয়া ষ্টেট লেভেল খেলিলোঁ তেতিয়া সেইটো মানে বহুত ডাঙৰ কথা হয় ষ্টেট লেভেল খেলাটো ষ্টেট লেভেলত যেতিয়া খেলিলোঁ তেতিয়া মানে মা দেউতাই ছাপৰ্ট কৰা হৈছে আৰু কি ঠিক আছে খেল তেতিয়াৰ পৰা যেতিয়া মই আৰু ভাল খেলিলোঁ তেতিয়া আৰু মোক কোনো বাধাও দিব পৰা নাই কোনো একো কৰিব পৰা নাই আৰু তোমাৰ স্কুলীয়া শিক্ষা কোনখন স্কুলৰ পৰা কৰিছিলা মই ফাৰ্ষ্ট পঢ়িছিলোঁ শংকৰদেৱ তাৰপিছত গাৰ্লছ স্কুল এতিয়াতো মই ডাব্লিউ পি এল খেলিছোঁ তাৰপিছত ইণ্ডিয়া খেলিব মন আছে জানো মই ভাল কৰোঁ আৰু ভাল কৰি কেনে ইণ্ডিয়া খেলিব পাৰোঁ এইবিলাকে নতুনকৈ খেলিব ক্ৰিকেট খেলিব ওলাইছে বা অলপ অলপকৈ আগবাঢ়ি গৈছে ষ্টেট লেভেলত হোৱা নাই বা ডিষ্ট্ৰিক্ট লেভেলত হৈছে সেইবিলাকৰ কাৰণে কিমান কষ্ট কৰিব লাগিব মানে এজনী ছোৱালীয়ে যেতিয়া ক্ৰিকেটাৰ হ'ব খোজে কিমান কষ্ট কৰিব লাগিব তুমি কিমান কষ্ট কৰিছিলা মানে প্ৰেক্টিছ কিমান সময় কৰিছিলা আৰু কেনেকৈ টাইম তুমি মেনেজ কৰিছিলা যেতিয়া এটা মানে প্লেয়াৰ মানে এতিয়া মই তেতিয়াতো জনা নাছিলোঁ ন মানে ছোৱালীৰ ক্ৰিকেট খেলাটো আৰু কেনেকৈ মেইনটেইন কৰিব লাগে নিজক যেতিয়া মই কিন্তু ষ্টেট খেলিছোঁ তেতিয়াৰ পৰা গম পাইছোঁ মানে প্ৰেক্টিছৰ টাইমত মানে যোনে যিমান টাইম কৰে মানে যিমান যোনখিনিয়ে টাইম কৰক মানে সেইখিনি টাইম ভাল কৰিব লাগে তেনেকৈ পঢ়াটো হয় সেনেকুৱা তাৰপিছত মানে মইতো কৰিছিলোঁ 3টা বজাত যাওঁ 5টা বজাত ঘূৰি আহোঁ
তেনেকা আছিল মোৰ টাইমিং WPL থাকোতে মানে টাইমিংটো কেনেকুৱা হয় কেতিয়া পৰা তাতে কিমান সময় মানে প্ৰেক্টিছ কৰিব লাগে WPL যেতিয়া খেলিছিল তাতে আমাৰ প্ৰেক্টিছটো হয় 4 আৱৰ্স 3 আৱৰ্স এনেকৈ হয় এটা মানে ঘৰ গৈছিল বাপৰে বা কেনেকুৱা লাগিছিল ইমান ভাৰতবৰ্ষ মানে পৃথিৱীৰ ভিতৰত ইমান ধুনীয়া গৰাকী ব্যক্তি আৰু তেওঁৰ পত্নী ঘৰত গৈছে তেওঁতো ইমান ধুনীয়া কেনেকুৱা লাগিছে মানে তোমাৰ কেনেকুৱা ফিল মানে আমাৰ যেনেকুৱা গাঁৱলীয়া পৰিৱেশ আহা বহা সেনেকুৱা নে কেনেকুৱা ফিলটো তোমাৰ কৈছে কেনেকুৱা ব্যৱহাৰ কৰিছে এতিয়া মুম্বাই ইণ্ডিয়ানছ খেলিছোঁ তেতিয়া মানে যোনকেইটা প্লেয়াৰ্ছ আছে মানে তেওঁলোকে মানে এনেকুৱা ভাল মানে বহুত ডাঙৰ প্লেয়াৰ হয় আৰু হয়ো অভিয়াছলি কাৰণ তাতে বহুত নেশ্যনেল প্লেয়াৰ আছে তাৰ ভিতৰত ময়ো আছিলোঁ এতিয়া তেওঁলোকৰ লগত থাকিলে মোকো ভাবিব ন মোৰ এটা মানে চেলিব্ৰিটি কিবা মানে ময়ো চেলিব্ৰিটি লগত আছোঁ এতিয়া মানে তেওঁলোকে মানে এনেকুৱাকৈ মানে এটা সন্মান জনাইছে কি ফাৰ্ষ্টতে গৈছোঁ তাতে খানা খাব দিছে কিবা কৰিব দিছে তাৰপাছত তেওঁ আমাক নীতা মেমে আমাক গিফ্ট দিছে আইৱাজ দিছে চবকে মানে এইটো মানে এইটোৰ কাৰণে দিছে মানে তেওঁ বহুত ভাল ভাল চিলেকশ্যনো কৰিছে মুম্বাই ইণ্ডিয়ানছ টীমত আৰু আমি মেটছো জিকিছোঁ বহুত ভালকৈ তেওঁ সেইটো কাৰণে আমাক এটা আইৱাজ দি কেনে সন্মান জনাইছে আৰু তুমি কয় বলিং অলৰাউণ্ডাৰ বলিং অলৰাউণ্ডাৰ ৰাতি মেটছ থাকে 7:30 পৰা আমি 4টা বজা ওলাই যাওঁ ওকে মুম্বাই নেছ চুক্তিবদ্ধ হৈছে তাত বৰ বেলেগ দলত তোমাৰ লগত যোগাযোগ কৰিছিল নে কৰিছিল গুজৰাট জেন্স তেওঁলোকে কৰিছিল কিন্তু মই মুম্বাই ইণ্ডিয়ানছতে থাকিব বিচাৰোঁ মই ভবা নাছিলোঁ যে মোক ৰাখিবই সিহঁতে কিন্তু এইটো গম পাইছিলোঁ যে মই যাতে মুম্বাই ইণ্ডিয়ানছৰ হৈ ভাল পাৰফৰ্মেঞ্চ কৰিছিলোঁ ফিল্ডিঙত বিশেষকৈ এতিয়া গম পাইছিলোঁ অলপ মই পাব পাৰোঁ চাগে নেক্সট কিন্তু পালোঁ বাকী তোমাৰ ফেভৰেট প্লেয়াৰ কোনটো মানে মহিলা ক্ৰিকেটৰ ভাৰতীয় মহিলা ক্ৰিকেটৰ এতিয়াতো মোৰ হৰমনপ্ৰীত কৌৰ ভাল লাগে আৰু জুলন গোস্বামী তেওঁতো এতিয়া আমাৰ মেণ্টৰ হয় মুম্বাই ইণ্ডিয়ানছৰ তেওঁতো ৰিটায়াৰ হ'ল বাট মোৰ এই দুজনক বহুত ভাল লাগে মানে তেওঁলোকৰ মাইণ্ডটো কেনেকৈ চলায় বাহিৰত কেনেকৈ থাকে ভিতৰত কেনেকৈ থাকে ভাল লাগে ঘৰ থাকিলেতো দিনটো শুওঁ প্ৰেক্টিছ যাওঁ জিম যাওঁ আকৌ আহোঁ আহি কেনে ফোন চাওঁ শুই থাকোঁ সেয়ে কামাৰ থাকোঁ এনেকুৱা কিছুমান মন আছেনে বোলে তাৰপৰা খেলি আহিলা বোলে নতুনকৈ কিছুমান মঙ্গলত খেলিছে খেলৰ মই প্ৰেক্টিছটো অলপ দিওঁ মানে অলপ জাষ্ট দেখুৱাই দিওঁ গাই দিছে তেনেকুৱা কামাৰ আছেনে তোমাৰ এনেকৈ দেখা এনেকৈ এতিয়া মই যেতিয়া প্ৰেক্টিছ যাওঁ যেতিয়া মোক কৰা হয় তেতিয়া সৰু সৰু ল'ৰা ছোৱালীবিলাক থাকে সিহঁতৰ ওচৰত যাওঁ যাই কিনে কথা পাতোঁ সিহঁতেও ভাল পায় কি মোৰ লগত কথা পাতি আৰু শিকায়ো দিওঁ যোনখিনি মানে বুজি নাপায় মানে আগতে ভাবিছিলা নে এইম আছিলা নে বোলে মই ক্ৰিকেটাৰে হ'ম মই ভবা নাছিলোঁ মইতো এটাই এইম আছিল মই ইণ্ডিয়া খেলিম মই কিন্তু ভবা নাছিলোঁ যে মই এনেকৈ WPLলৈ চিলেকশ্যন হ'ম মই বহুত ভালো কৰি আছিলোঁ মই ভাবিছিলোঁ কি মই এদিন নহয় এদিন ইণ্ডিয়া খেলিম বাট মই এইটো ভবা নাছিলোঁ যে মই WPL খেলিম WPL আৰু ইণ্ডিয়া বহুত বেলেগ হয় WPLটোতো গোটেই বাহিৰৰ ছোৱালী আহিব বেলেগ বেলেগ ক্ৰান্তিৰ এইটো ইণ্ডিয়াটো ইণ্ডিয়াৰে থাকে বাট ইণ্ডিয়া খেলাটো বহুত বেলেগ হয় ন মোৰ ইণ্ডিয়া এতিয়া বহুত খেলিব মন আছে WPLটো খেলিমেই এতিয়া WPL খেলিলে যে কেইখন মেটছ আছিলে তাতে আমাৰ 10খন মেটছ আছিল 10খন মেটছ আছিল যেনে ছোৱালী যেতিয়া ওলাই যায় তেতিয়া অসমৰ কাৰণে বহুত গৌৰৱ কাৰণ যেনেকৈ এতিয়া হিমা দাস ওলাই গৈছে ভাল খেলিছে এতিয়া যেনেকৈ এতিয়া মই ওলাইছোঁ উমা চেত্ৰী ওলাইছে ঘৰৰ মানুহে আগতে ছাপৰ্ট কাউকে নকৰে লাষ্টতে কৰে যেতিয়া ভাল খেলা যায় মানে আপোনালোকে প্ৰথমৰ পৰাই ছাপৰ্ট কৰক আৰু ভাল হ'ব আপোনাৰ ছোৱালীৰ কাৰণেও ভাল হ'ব আপোনাৰ ছোৱালীও হেপ্পী থাকিব আৰু ধন্যবাদ তুমি ইমান ব্যস্ত আছা ব্যস্ততাৰ মাজতো সময় দিলা।